Hi, Lotus. Welcome to my Lotus Bear channel. Tonight, video lo সকলোকে স্বাগতম জনাইছো আৰু সকলোকে গুড মৰ্নিং। আজি আৰু হাইফালে ডিমাহাছাও কাৰণে ওলাই আহিছো আৰু ৰাতি আমি 1:30 মানতে আহিছিলো আৰু এতিয়া পালো লংকা আৰু আন্ধাৰ থাকাৰ কাৰণে ৰাতি ভিডিঅ' কৰা নহ'ল। তো এতিয়া আহি পালো লংকাত আহি পালো আৰু এইফালে আমাৰ তিনিখন গাড়ী আহিছো আজি আৰু এইফালে আছে সেইখন কিয়া আৰু এইফালে আছে বলেৰো তাৰপিছত আছে দিয়া আৰু দিয়া এখন গোটেই যিখিনি আমাৰ কম্বল চম্বল বা কিবা লাগেজ মহান টেন চেন চববিলাক দিয়াতে আছে আৰু এইফালে চববিলাক ৰখি গৈছোঁ ইয়াতে চাগে অলপ ব্ৰেকফাষ্টো কৰি ল'ম আৰু এইফালে এতিয়া লংকা হৈ এইফালে এতিয়া ডাইৰেক্ট যাব লাগিব তাৰপিছতে আমি পাম ডিমাহাছাও। তো মজাকৈ দেখাম আপোনালোকক কেনেকুৱা কি তো আৰু মটক্ৰছ চেলেঞ্জো হ'বলৈ গৈ আছে তো মজাকৈ দেখুৱাম তো মজাকৈ চাই থাকিব আৰু তো আৰু এইফালে আমাৰ লাগেজ উঠাই না গাড়ীখন বোলে এতিয়া ষ্টাৰ্টে বন্ধ নহয় এনেকুৱাই চলি আহি আছে মানে য'ত ৰখাই মানে ষ্টাৰ্ট কৰি ৰখা হৈ আছে মানে চাবিখান ওলালেও মানে কাম নিদিয়ে আৰু কি হ'ব এতিয়া। তো এইফালে আমাৰ এইফালে উপৰি চাব এবাৰ কি কৰে কি অলপ আগুৱাই কিনে আগতেকি লগাই দিয়ে অলপ আছে ঘষকে যাব গেলা festival ke janari naina jodi mon jai khorok sabole ahiba Dimahasao ebarole mini Switzerland uttor pubore তো এইফালে লংকাৰ পৰা ওলাই আহি ডাইৰেক্ট তো এইফালে পাই গ'লোঁ ফাইনেলি ডিমাহাছাও গেটটো আৰু ৱেলকাম টু ডিমাহাছাও আৰু এতিয়া ফটো উঠাৰ কাৰণে সকলোৱে এতিয়া ৰখি গৈছোঁ দুখনমান এতিয়া ফটো কৰি কিনে মজাকৈ ওলাই যাম দে মজাকৈ উঠা সকলোৱে এটা এটা তো ইফালে আহি পালোঁ পানী মূৰলৈকে আৰু তো এতিয়া মজাকৈ ভিতৰত গৈ অলপমান চাই আহোঁ তো মজা কৰি আৰু দুখনৰ ফটো উঠিম আৰু এইফালে বিয়া এখনো লাষ্টত আহি পালে পানী মূৰ চাওঁ যেতিয়া পানী মূৰ আৰু লৈ যাব পাৰিবি হাতত অলপ ফটো তাতে উঠিবি এই মজা জেগা আৰু এইটো গেটেদি মানে কি খোজকাঢ়ি কিনে মানে চাব যাব পাৰে কিন্তু গাড়ী সোমাব নিদিয়ে আৰু যদি আপোনালোকে গাড়ী নিম ভাবিছে তো সিফালে আছে পিকনিক স্পট তো সিফালে ডাইৰেক্ট গাড়ী লৈ যাব পাৰে আৰু ডাইৰেক্ট এণ্ট্ৰি কৰি ডাইৰেক্ট গাড়ী লৈ যাব পাৰে তাৰপিছত তাতে খানা চানা খাব পাৰে আৰু ইফালে অকল মানে কি হ'ল যোনটো পানী মূৰৰ যিখিনি চিনাৰী বা দৃশ্য তো সেইখিনি চোৱাৰ কাৰণে এইখিনি মজাকৈ খোজকাঢ়ি যায় চাই আহিব পাৰে আৰু তো মজাকৈ দেখুৱাই আছোঁ পানী মূৰ কেনেকুৱা আৰু যোৱা বছৰো আহিছিলোঁ তেনেকুৱাই আৰু তো সেনেকুৱাই অলপমান আপোনালোকক দেখুৱাইছিলোঁ তো মজাকৈ আজিও অলপমান দেখুৱাম কেনেকুৱা হয় পানী মূৰটো আৰু এইফালে চাওক ইফালে হ'ল পানী মূৰ তো এইফালে চাওক পানী চাওক না পুৰা You don't see the things I see. I'll tell you things you won't believe. Above the skies overseas, I hear them all, those places calling me. To never give up, to never back down. You get through the storm, even the nights the darkest before the dawn. Live your life, live your dream. It's the sound that's all in me, in me. Live your life, live your dream. Oh, you in run to believe. আৰু এইফালে বটিং কৰিব পাৰে আৰু যেতিয়া বটিং কৰা হ'ব তো ইয়ালৈকে মানে একদম যিখিনি মানে পূৰা ৱাটাৰফল আছে তো ইয়ালৈকে নাৱত লৈ আনে যদি আপোনালোকে বটিং কৰিব বিচাৰে তো ইয়ালৈকে লৈ আনে নাৱে মজা কৰি দেখুৱাই আৰু ইয়ালৈকে আনি কিনে তো আজি আৰু তেনেকুৱা নুঠোঁ আৰু এতিয়া আৰু ডাইৰেক্ট আমি উমৰাংচলৈকে গৈ আছোঁ আৰু আমি ৰাতি
1:30 মানত ওলাইছিলোঁ আৰু এতিয়া পানীমূৰলৈকে আহি পোৱা হৈছে 8টাই বাজে আৰু 7:51 হৈ গ'ল। তো এতিয়াহে ইয়াতে পানীমূৰ আহি পালোঁ আৰু ইয়াৰ পৰা আধা ঘণ্টা 40 মিনিটমান লাগিব আমি উমৰাংচু পাংকে আৰু এইফালে। কিন্তু ইয়াতে কিন্তু এলাউড মানে কি হয় ইয়াতে পাৰ হৈ আহিব নিদিয়ে, কিন্তু এতিয়া ৰাতিপুৱা কাৰণে কোনো নাই, সেইটো কাৰণে আমি আহিব পাৰিছোঁ ইয়ালৈকে। যোৱাবাৰ আহিছিলোঁ আমি সেই তাৰে যোনকেইটা ছেফটি ৰিবন দি আছে তাৰ বাহিৰৰ পৰা চাইছিলোঁ, কিন্তু আজি মজা কৰি ওচৰত আহি কিনে মানে ধুনীয়া উপভোগ কৰিব পাইছোঁ একদম ৰাতিপুৱাই পুৱাই আৰু একদম সৌন্দৰ্য পৰিৱেশ একদম ধুনীয়া। তো এইফালে মজাকৈ আহি পালোঁ উমৰাংচু টাউনত আৰু এইফালে চকুৰ কানিয়া হৈ গৈছে আৰু লংকাত ব্ৰেকফাষ্ট কৰা নাছিলোঁ। তো ইয়াতে এতিয়া মজা কৰি ব্ৰেকফাষ্ট কৰিম আৰু এইফালে চাওক না পূৰা কানিয়া হয়, তো টোপনি মাৰি আহিছে মজা কৰি। আৰু এইফালে চা তো মানে কি হ'ল ৰাতিটো মানে টোপনি মানে পূৰা সাৰ পাই আহিছিলে। তো এতিয়া মানে পূৰা যিমান মানে বিলিটো ওলাইছে সকলোৰে পূৰা চকুটো টানি আছে আৰু। তো এতিয়া মজাকৈ তাতে গৈ কিনে টেন লগাই কিনে এতিয়া শুব লাগিব অলপ টাইম হ'লেও, তাৰপিছতহে অলপ আৰাম পাম। মজা কৰি আহি গ'ল ব্ৰেকফাষ্ট, মানে আজি পৰঠা খাই দিওঁ আৰু এইফালে সকলোৱে এইফালে খাই আছে আৰু কেইজনমান আহিব বাকী আছে আৰু ৰাতিপুৱাৰ কামবিলাক অলপ কৰিব লগাগিলা কৰি আছে, বৰ্তমান আহি আছে এটা কৰি। তো আমি মজাকৈ খাই লওঁ। তো ৰাতিপুৱাৰ কামটো কৰিলে নে নাই? কৰা নাই এতিয়ালৈকে? পিছত কৰিবি দে ন তাতে যাই কিনে ভালদৰে। You don't see the things I see. I tell you things you won't believe. Above the skies overseas, I hear them all, those places calling me to never give up. এইফালে আহি পালোঁ ফাইনেলি উমৰাংচু আৰু এইফালে চাওক পুৰা পেৰাচুট উৰি আছে। তো এইফালে মজা কৰি আহি পালোঁ আৰু এতিয়া ইয়াতে মজাকৈ ৰখাই ৰেষ্ট লোৱা হ'ব এতিয়া। তাৰপিছতে বাকী কাম আগবঢ়াখিনিও দেখাম মজা কৰি কেনেকুৱা কি কৰা হয়। তো এইফালে মজা কৰি ধুনীয়া কৰি একদম মানে মটৰক্ৰছৰ ষ্টাৰ্টিংটো মজাকৈ মানে ৰ'দত মানে শুকাই দিছে এইবিলাক, আৰু এইবিলাক মজাকৈ লগা হ'ব। আৰু অহাকালিৰ পৰা খেল হ'ব ন? 1 তাৰিখ নেকি? আজি কেই তাৰিখ হ'ল? 7 ন? অঁ কালিতো 1 তাৰিখ হ'ব নহ'ব জানো? তো মজাকৈ অহাকালি খেল হ'ব আৰু এইটো নেক্সট ব্লগত আহিব। তথাপিও আজি অলপ যিখিনি দেখাব পাৰোঁ মজাকৈ দেখাম। আৰু এইফালে আছে ষ্টেজ মানে ফাংচন হোৱা প্ৰগ্ৰাম হোৱা ষ্টেজ প্ৰগ্ৰাম হ'ব সেইফালে। এইফালে আছে ষ্টেজ। আৰু যোৱাবাৰ আছিলে আমাৰ সেইটো চাইডে মটৰক্ৰছ হৈছিলে, কিন্তু এবাৰ এইটো চাইডে দি দিছে আৰু জেগাখিনি। তো মজাকৈ দি দিলে আৰু এইফালে আগতে 3-4জন মানে কি হ'ল এখন গাড়ীত আহি এইবিলাক ঠিক ঠাক কৰি আছিলে। তো কালি আহিছিলোঁ, আজি আহি পালোঁ মজা কৰি। আৰু ইফালে মজা কৰি এখন খালী কৰি আছে আৰু এইফালে টেণ্ট চেয়াৰ ছাতি চব মানে বস্তুবিলাকতো এতিয়া অনা হৈছিলে আৰু এইফালে চব খালী কৰি আছে। আৰু এইফালে এতিয়া লগা হ'ব এতিয়া টেণ্ট আৰু ইয়াতে খানা বনোৱা হ'ব এইখিনি সমান জেগাতে আৰু। তো মজাকৈ এতিয়া আমাৰ বিশ্বজিৎ ভাই মজা কৰি চাচি আছে বনবিলাক আৰু ইয়াতে টেণ্ট লগাব এতিয়া একদম মজা কৰি। আৰু চাচি জুই পোৱা পাৰিব, ৰাতি ঠাণ্ডা লাগিব না। আৰু ইফালে আৰু মই আৰু চাই থকাকৈ আৰু এণ্ডক মানে কাম চাম কৰিছে নে নাই তেনেকুৱা দৰে এণ্ডক চাই আছোঁ। অঁ তো এইবাৰকে এইখিনি মই ভালকৈ এইখিনি চাই দিয়া আৰু এইফালে চাটা লগাই আছে আৰু এই চাটাৰ তলতে এতিয়া মই বহিম এনেকুৱা দৰে কথা দিছে। তো ইফালে এতিয়া মজা কৰি টেণ্ট লগোৱা হৈ আছে আৰু মজাকৈ এইখিনি পূৰা লাইনকৈ টেণ্ট লগোৱা হ'ব এতিয়া। আৰু আজিও গুড মৰ্ণিং ক'ব লাগিব। আৰু কালি আহি কিনে তেনেকুৱা ভিডিঅ' কৰাই নহ'ল আৰু ৰাতি টোপনি খুটি আছিলে। আৰু তো মজাকৈ এখন টেণ্টতে মই শুলোঁ অকলে আৰু বাকীবোৰ ইফালে শুলে সকলোৱে। তো এইফালে চাওক শুলেও আৰু বস্তুবিলাকো এইফালে ভৰাই থৈছে আৰু এইফালে পিছে ভাই ইয়াতে শুলে আজি একদম মজা কৰি। আৰু খালি মই আজি উমৰাংচু জুডিঅ' নাই কি আছিল? জুডিঅ' নাই কি? জুদাই ডিমাহাচাও জুদাই। আৰু এইফালে চাওক পূৰা খানা চানা পূৰা খালোঁ কালি আৰু গাহৰি মাংস খা আৰু ৰাতিপুৱাৰ পৰা একো কালি খোৱাই নাছিলোঁ দে। আহি 4-5টা কিমানতহে আমাৰ ভাত আঞ্জা হৈছে, তাৰপিছত ভাত চাত খাই বাকী ভিডিঅ' চিডিঅ' নগ'লোঁ। টোপনিও লাগি আছে, ভোকো লাগি আছে, তেনেকুৱাই শুই গ'লোঁ আৰু
প্ৰগ্ৰামো হৈছিলে কালি, কিন্তু প্ৰগ্ৰামো চাব নগ'লোঁ, কিন্তু আজি প্ৰগ্ৰাম চাব যাম আৰু এইটো নেক্সট ব্লগত দেখাব আৰু এইফালে আজি খেলো আছে। খেল মানে তেনেকুৱা খেল আজি এনেই ট্ৰায়েল দিব, মানে যোনটো এইফালে ট্ৰেকটো বনোৱা আছে, ট্ৰেকত এনে ট্ৰায়েল দিব মানে যোনটো ৰাইডাৰবিলাকে। তো মজাকৈ অলপ নেক্সট ব্লগত দেখাই আছোঁ। আৰু এইফালে ৰাইডাৰবিলাক এইফালে আহি পাইছে আৰু এইবিলাকতে আছে, ৰাইডাৰবিলাক এইফালে গাড়ী লৈ আনিছে। তো এইফালে আৰু একদম মজা। আৰু ভিডিঅ'টো তো এইখিনি আছিলে। যদি সকলোৱে চাই ভাল পাইছে লাইক কমেণ্ট শ্বেয়াৰ আৰু মজাকৈ নতুন কাইছে মজাকৈ ছাবস্ক্ৰাইব কৰি দিব। মজাকৈ আৰু এতিয়া নেক্সট ব্লগ এটা তো আৰম্ভ কৰি আছোঁ। তো সেইটো মজাকৈ দেখাব মজাকৈ আৰু। তো আজিলৈ এতিয়া বাই বাই। নেক্সট ব্লগ মজাকৈ আহি আছে, চাই থাকিব আৰু। You don't see the things I see.